왜 피곤? 아? 꽃차에서 에이펄을 샀음? 바로 에이펄을. 오, 오이. 에이펄을 뽑아택해라 누르시나, 오이. 감고를 돈이야 돼, 헤이. 무슨 뭘? 뭘? 내게 하면. 처음에 모시라기 호로 무시오. 어이, 아게 모호 또 비서도. 어이, 당월에 호로 혼만 굴고 나가는 또 가서 무시 내 바나기. 예, 로순 모야 그러시나기 호로 로순. 예, 로순 아고도 모이자오. 어디다? 어디 모야 그걸 본 텐데 말로? 어디 모로? 예, 로순어 가볍게 맞하네 맞디비. 응? 어디 모로? 예, 어디 모로 뭐 니들 마마 하이. 뭐 이게 common 볼래 보아자. 뭐라 뜻이야 하나. 왜 모이자오 내기? 내가 이게 또이한테 탁, 하? 또이한테 탁. 이기 거. 오, 배타이 캐리 메리 캐 로가래 이나 해. 이거는 어디 볼래 이거. 내가 받다가. 티가 세. 아마 바바에 아미 남고 바꿔 보기에 타고 인로 아루 게즈만 밀리. 하, 이한테 바바. 어, 다다디 홀, 아, 누구도 가네, 가을 주얼리에서는 와 해보노라 홀, 아, 누구 기타, 인도가 다 떠이. 하이비 쏘아루 멀리 아파 훗 오인도 이오 그럼 굿테이 라키토 아지 두꺼니 좋아나이노 호요이 띠오바 에 가운테 훈테 어노보로 타이 고타이 모넛 보이 토카 오이시오 보이시오 또 기바타 코르손 타이 글록 팔레 해 기준이 모아 칸디 파모 오 타르마네 또 보리리 노하이 এর কত পড়িলু ইলু ইলু পড়িলি নহয় তই ঠিক কথাই কৈছ বলছোন নহলে হল নাম ধৰ বাকৈতে বহুংগে পাই কিজনি এপাক দেখা পাওঁ এবা বল কেনে হল বল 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 বুইছ মই চেণ্ডেলটো পিন্ধিলো এই এতিয়ালে কে নোৱাই অহা নাই দেখোন ৰচোন অকমান ধৈৰ্য ৰচোন আহিব নহয় আহিছে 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 তোহতৰ সেয়া খোৱাই নাই হা এই ৰোহিত খুৰাটো আহি নহয় আজি চব শেষ কৰি পেলালে বুজিছ এই ৰচোন ৰ এই ছোৱালীজনীয়ে সেই তাৰ পৰা বাই বাই বাৰু কাক দিলে তোক নে মোক ৰৌ কি কথা ক তোকনো সেই ছোৱালীজনীয়ে তাৰ তাৰ বাই বাই দিবনে মোক দিছে মোক ভয় ফুটুকন এই তাই তাৰ পৰা বাই বাই মোক দিছে যেন পাওঁ বুজিছ পাই মোকহে ভাল পাই যেন পাওঁ হেৰৌ কথা বিচাৰি নেপালি এই তোৰ নিচিনা টপামুৰীয়া এটাক ভাল পাবনে হা
হেও টাটা বাই বাই মোকেই দিছে আর মোকেই ভাল পাইছে। চাচুন তয়ে মোর চেহেরাটো চা আর তোর চেহেরাটো চা, কি পকা সুমথিরার দরে মই। হ্যাঁ পুতুকন, তুই ঠিক কথাই কইছ বুঝছ, এই মূর নিচিনা এই টপা আর আধা বয়সের মানুষ এই ছালীন কত ভাল পাব বুঝছ। হেরো তেনেকুয়া কথা কেতিয়াও মনলে আনিব না পায় বুঝছ, কেতিয়াও মনলে আনিব না পায়। ওই বলতেন দে আহ বল। ঐ ইন্দ্র, আজি মোর দিল খুশ হয়ে গেছে ঐ বুঝছ। এরা পুতুকন, তুই বড় ভাগ্যবানো, তুই সচাই বড় ভাল ছোৱালী এজনী প্রেমত পড়লি বুঝছ। মহে হালরো নহলো এরা ফালরো নহলো বুঝছ। হেৰ সেইকাৰণে তো তোক কওঁ অলপ স্মার্ট হবলে শিকছোন। আর তাতে একটা কথা নহয়, তোর চুলি কিডালো নাই নহয়, এই আজিকালি টপা মুড়িয়া লড়া কাত মানে ছোৱালীয়ে ভাল নাপায় নহয় বুঝছ। এই হব দে, তোর কপাল বহুত ভাল। শুন ইন্দ্র, আফসোস নকরিবি, এনেকুয়া ধুনিয়া ছোৱালী যারে তারে কপালত না থাকে কিন্তু দেই। পুতুকন এটা কথা কিন্তু, ছোৱালীজনে এতিয়াও আই লাভ ইউ বুলি কিন্তু কোৱা নাই। কব কব, মাত্র দুদিনমান অপেক্ষা কর, মুখৰ পৰা কথাটো উলিয়াই ল, নহব ময়না চৰাই উৰি যাব পাৰে, গম পাইছানে নাই? তাইৰ মুখৰ পৰা ওলাবই মই যে চাল খেলিছো নহয়, এইবার মই তোক গ্যারান্টি দিছো। হব হব, এতিয়া বল, কাইলে আকো নামঘৰৰ বাকৰিত বহি পহা দিব লাগিব নহয়। হ্যাঁ বল। ঠিক আছে বাৰু। হ্যাঁ আজি দেখোন দেখা দেখিয়ে নাই ও। এই আহিব ৰ, মই আপনাক গৈ আহো নেকি? ঐ ঐ সাহস আছে যদি যা তই তালে। ঠিক আছে তেতিয়াহ'লে তই ইয়াতে বহ, মই গৈ আহো। যা যা, পস্তাবি পিছত। যা চাবি তাই মোক আই লাভ ইউ বুলি কব। যা তেনেহলে তই জ্বলিছ নাই, জ্বলা যা।
কোৱা না, লাজ নকৰিবা। কিয় লাজ কৰিছা? মানে মানে আপোনাৰ লগত থকা দাদাজন মোৰ ভাল লাগে। কি কথাটো? তুমি মোক সঁচাই ভাল পোৱা? সঁচাই তুমি মোক ভাল পোৱা নে? সঁচাই ভাল পাওঁ। বাই পুটুকা।